আপোনাক স্বাগতম জনাইছোঁ আমাৰ এন সাপোৰ্টত আজিৰ এইটো ভিডিঅ' ফ্ৰেণ্ডছ যদি আপুনি এজন বুটাৰ হয় তেন্তে আজিৰ এইটো ভিডিঅ' অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আপোনাৰ বুট কেন্দ্ৰৰ নাম চেঞ্জ হৈছে নেকি আপুনি কোনখন কেন্দ্ৰত গৈ আপুনি বুট দিব লাগিব আপুনি আপোনাৰ মোবাইলতে চেক কৰিব পাৰিব কেনেকৈ চেক কৰিব লাগিব মই আজিৰ এইটো ভিডিঅ'ত আপোনাক সম্পূৰ্ণ প্ৰচেছটো ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম লগতে বুটাৰৰ নিৰ্দেশাৱলী আছে সকলো গুৰুত্বপূৰ্ণ তথ্য মই আপোনাৰ সৈতে আজিৰ এইটো ভিডিঅ' শ্বেয়াৰ কৰিম আপুনি এইটো ভিডিঅ' সম্পূৰ্ণ শেষলৈকে চাই থাকিব কি ডকুমেণ্টছ লাগিব জানিব পাৰিব আজিৰ এইটো ভিডিঅ'তে আৰু এইটো ভিডিঅ' আপুনি আপোনাৰ বন্ধু বান্ধৱৰ সৈতে শ্বেয়াৰ কৰিব নাপাহৰিব যাতে তেখেতসকলেও এই গুৰুত্বপূৰ্ণ তথ্যখিনি জানিব পাৰে বুট দিয়াৰ আগতে তেন্তে বলক আজি ভিডিঅ'টো আমি আগবাঢ়ো তো ফ্ৰেণ্ডছ মই আপোনাক প্ৰথমে দেখুৱাম আপুনি কেনেকৈ আপোনাৰ বুট গ্ৰহণ কেন্দ্ৰৰ নাম চেক কৰিব পাৰিব আপুনি প্ৰথমে আপোনাৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব আৰু আপুনি সাৰ্চ বাৰত টাইপ কৰিব NVSP আৰু আপুনি সাৰ্চ কৰি দিব সাৰ্চ কৰাৰ পাছত একেবাৰে অপজিট লিংক আছে চাওক নেশ্যনেল ভোটাৰ সাৰ্ভিস পৰ্টেল আপুনি এইটো লিংকত ক্লিক কৰিব এইটো লিংকত ক্লিক কৰাৰ পাছত এই ৱেবছাইটটো ওপেন হৈ যাব আপুনি স্ক্ৰল ডাউন কৰিব ইয়াত 2 নম্বৰ অপশ্যনটো ক্লিক কৰিব সাৰ্চ ইন ইলেক্ট্ৰল ৰুল ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত এই পেজটো ওপেন হৈ যাব আপুনি 2 নম্বৰ অপশ্যনটোত ক্লিক কৰিব সাৰ্চ বাই এপিক নাম্বাৰ ইয়াত আপুনি ক্লিক কৰিব এইটো বক্সত আপুনি আপোনাৰ ভোটাৰ আইডি কাৰ্ড নাম্বাৰটো এন্টাৰ কৰিব তলত ষ্টেট নেমটো আপুনি সিলেক্ট কৰিব আসাম ইয়াত যেটো কেপচা কোড দিছে আপুনি কেপচা কোডটো সেম টু সেম এন্টাৰ কৰিব মই কেপচা কোডটো এন্টাৰ কৰি আছো কেপচা কোডটো এন্টাৰ কৰাৰ পাছত আপুনি সাৰ্চত ক্লিক কৰিব সাৰ্চত ক্লিক কৰাৰ লগে লগে আপোনাৰ ডিটেইলছ এনেকৈ আহি যাব আপুনি ভিউ ডিটেইলছত ক্লিক কৰিব ভিউ ডিটেইলছত ক্লিক কৰাৰ পাছত আপুনি স্ক্ৰল ডাউন কৰিলে আপোনাৰ নাম আপোনাৰ ডিটেইলছ ইয়াত আপুনি দেখিবলৈ পাব আৰু ইয়াত চাওক পুলিং ষ্টেচন নেম দিয়া থাকিব আৰু তলত চাওক পুলিং ডেট এইটো হৈছে বুট গ্ৰহণৰ তাৰিখ আৰু ওপৰটো হৈছে আপোনাৰ বুট কেন্দ্ৰৰ নাম তো ফ্ৰেণ্ডছ এনেকৈ আপুনি আপোনাৰ বুট কেন্দ্ৰৰ নাম আৰু বুট দিয়াৰ তাৰিখটো আপুনি চেক কৰিব পাৰিব তো ফ্ৰেণ্ডছ বুটাৰৰ নিৰ্দেশাৱলী যদি মই আপোনাক বুজাই দিবলৈ যাওঁ বহুত দীঘলীয়া হৈ যাব ভিডিঅ'টো আৰু আপোনাৰো আমনি লাগিব পাৰে তো মই আপোনাৰ সৈতে স্ক্ৰীনশ্বট শ্বেয়াৰ কৰি আছোঁ আপুনি স্ক্ৰীনশ্বট কৰি আপুনি নিজে পঢ়ি চাই ল'ব পাৰে নাম্বাৰটো আপুনি স্ক্ৰীনশ্বট কৰি ৰাখিব নাম্বাৰটো আপুনি স্ক্ৰীনশ্বট কৰি ৰাখিব আৰু আপুনি নিজে পঢ়ি চাই ল'ব ইয়াত কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব ইয়াত দিয়া আছে আপুনি চাই ল'ব এবাৰ নাম্বাৰ 3 এই পেজটো আপুনি স্ক্ৰীনশ্বট কৰি ৰাখিব আৰু আপুনি পাছত চাই ল'ব এবাৰ নাম্বাৰ 4 এইটো আপুনি স্ক্ৰীনশ্বট কৰি ৰাখিব নাম্বাৰ 5 এইটো আপুনি স্ক্ৰীনশ্বট কৰি ৰাখিব নাম্বাৰ 6 এইটো আপুনি স্ক্ৰীনশ্বট কৰি ৰাখিব আৰু লাষ্টত নাম্বাৰ 7 এইটো আপুনি স্ক্ৰীনশ্বট কৰি ৰাখিব আৰু এইখিনিটো আপোনাৰ জনাটো অতি প্ৰয়োজনীয় আপুনি এইখিনি পঢ়ি চাই ল'ব এবাৰ